নমস্কাৰ মই সূৰ্য গোস্বামী আজি অসমৰ এগৰাকী দৌৰণী কণ্ঠশিল্পী জ্যোতিষ ভট্টাচাৰ্যৰ উপজা দিন মই তেখেতলৈ সশ্ৰদ্ধ জ্যোতিষ ভট্টাচাৰ্য মই ভূপেন্দ্ৰ ৰাণা মই বা ভূপেন্দ্ৰা ভাস্কৰ দাস মই যেতিয়া আমি ডিব্ৰুগড়লৈ যাওঁ তেতিয়া তিনি চাৰিবাৰমান অল ইণ্ডিয়া ডিব্ৰুগড়ত প্ৰগ্ৰাম দিয়া ভূপেন্দাৰ আমি লগত যাওঁ তেতিয়া আমি জ্যোতিষ ভট্টাচাৰ্যক লগ পাওঁ সেই তেনেকৈ আমাৰ চিনাকৈ হৈ গৈছিলে তাৰোপৰি জ্যোতিষ ভট্টাচাৰ্যই নগাঁৱৰ পৰা বিয়া কৰাইছে ৰঞ্জু দেৱী ৰঞ্জু ভট্টাচাৰ্য আছিলে মোতকৈ বছৰ ছিনিয়ৰ আছিলে খুব ভাল গাইছিল সেইখিনি সময়ত তেওঁৰ এইচ এম বি ৰেকৰ্ডত মই এটা গান বনাইছিলোঁ যি নহওক বাৰু আমি ভূপেন্দা মই বা খগেন মহন্ত আৰু কোনোবা বিৰাজ দাস সেইখিনি সময়ত কি হৈছিলে সকলোৱে জনাজনীয়া হৈ গৈছিল যে বিহুৰ সময়ত বিশেষকৈ কোন কাৰ লগত যাব জানি যায় ভূপেন দা আছিলে বম্বাইত তেতিয়া বাথৰুমত পৰিলে দুখ পালে তেতিয়া ডাক্তৰে প্ৰগ্ৰামবিলাক কেঞ্চেল কৰিব দিলে তাৰ ভূপেনদাৰ ভায়েক অমৰ হাজৰিকা মোৰ হোষ্টেললৈ আহিলে মোক ক'লে যে ভূ ভূপেন দা প্ৰগ্ৰামবিলাক নকৰে কেঞ্চেল হৈ কৰি দিব দিছে বাৰু কৰি দিলোঁ তিনি মিনিট ৰিদীপ সিহঁতে গম পালে ৰিদীপ আহিলে মোৰ হোষ্টেলত ৰিদিপ দত্ত তো আমি একেলগে যাওঁ বোলা ডিব্ৰুগড়ত তিনিবিটাৰ ৰিদ্বীপে চাৰি পাঁচটামান প্ৰগ্ৰাম পাইছে বিনিশু ভট্টাচাৰ্য অনিম ভট্টাচাৰ্য ৰিদিপ দত্ত মই আমি এটা গ্ৰুপ হৈ গুচি গ'লোঁ ডিব্ৰুগড়লৈ গৈ আমি প্ৰগ্ৰামটো বিহুত কৰিছোঁ কৰাৰ পিছতে চৌকি ডিঙি এ এছ টি চিৰ সন্মুখতে এখন ফিল্ড আছে সৰু ফিল্ড সেইখন ৰেলৱে কলনী আছে তাতে ফাংচন এখন হ'ল বিহু মাতিলে ৰিজিদতক মাতিলে বাকী দুগৰাকীক মাতা নাছিলে কাৰণে যোৱা নাই মূন দত্তও যোৱা নাই মূনাই আকৌ বেলেগ ফাংচনো ঠিক কৰি দিছে ৰিটি আমাৰ প্ৰগ্ৰামবিলাক তেওঁ ছয় সাতটামান প্ৰগ্ৰাম ঠিক কৰি দিছে তেতিয়া আমি ফাংচন গ'লেও গ্ৰীণ ৰুমত সোমাইছোঁ তেওঁ আমাৰ লগত মেঘৰ কোঁৱৰ আৰু মৃদুল খাগৰীয়াই গ'ল তেতিয়া আমি বহি আছিলোঁ গ্ৰীণ ৰুমতে তেতিয়া ইণ্ডিমিত শৈয়দ চাদুল্লা আহিলে শৈয়দ চাদুল্লা খুব ভাল সংগীত আহিছে ভেৰি গুড মিউজিয়ান ভেড গুড গীতাৰিষ্ট কলো আছে আমি রীতিপত্র প্রোগ্রাম করবো একে আর অন্যান্য বহু প্রোগ্রাম আছে ইয়াতে কারণে আমি কেম্প কৰিছোঁ ইত্যাদি ভূপেন্দা নাই ভূপেন্দ্র বম্বে আছে বম্বে দুঃখ পালে বলি ও আচ্ছা এদিবিদ্যাম জ্যোতিষ ভট্টাচার্য আহিলে কলে মই জ্যোতিষ ধন্দালগ বজাব আহিছোঁ ধন্দা মানে জ্যোতিষ ভট্টাচার্য আমিও হে তৃতীয় ফ্রাই যদি ধণ্ডা আর ধন্দা সকলোৱে মাতিছিল ধণ্ডা মাতা বলিয়ে আৰু আর ধণ্ডা ধন্দা বলি মাত্র অবশ্যই তা মোক ক'লে যে যিটো সকলোৱে আহিলা আমি এনেকৈ প্ৰগ্ৰামবোৰ বস্তু ডিব্ৰুগড়লৈ মানে কেম্প কৰিছোঁ ইয়াতে আমি মই অনিমা বাইদেউ আৰু প্ৰিন্সিপাল আছেতো হয় নেকি অঁ অৰবিন্দ দত্তও আছে আমাৰ লগতে আমি ইয়াতে আশে পাশে প্ৰায় প্ৰগ্ৰাম কৰিলোঁ চাৰে পাঁচটামান প্ৰগ্ৰেম আকৌ ইয়ালৈ আহিলোঁ আজি আৰু আছে প্ৰগ্ৰাম মাগে এটা ডিববোৰ এনেকুৱা তো হয় নেকি অঁ ঠিক আছে আচ্ছা শুন চা মই থকা তুমি আজি মোৰ লগত বজাব দিয়া মইতো আচৰিত পালোঁ মোৰ লগত বজাব দিছা হ'লি মইতো জ্যোতিষ বদ্ৰলৰ গানবিলাকতো শুনিছোঁৱেই কিন্তু মানে বজোৱা নাছিলোঁ যি নহওক ফাংচনত তিনি চাৰিটামান গান মই বজালোঁ বজোৱাৰ পাছত আৰু সেইখনেই মোৰ ফাৰ্ষ্ট এণ্ড লাষ্ট গতিকে মোৰ খুব ভাল লাগিলে আৰু এই আজি এই ক্ষেত্ৰত এই কথাখিনি ক'বৰ কাৰণে মোক ৰুণি ওৱাইবে এই সুবিধাকণ দিয়াৰ কাৰণে মই তেওঁক ধন্যবাদ জনাইছোঁ আৰু আজি জ্যোতিষ ভট্টাচৰ গীত বুলি ক'লে অসমৰ শ্ৰোতাৰ অন্তৰত এতিয়াও সোমাই আছে সেই মিঠা মিঠা গীতবোৰ গতিকে মই তেখেতলৈ মই পুনৰবাৰ সহজ স্বশ্ৰদ্ধচিছোঁ আৰু তেখেত য'তে আছে শান্তিয়ে থাকক ধন্যবাদ